বন্ধুসকললৈ শুভেচ্ছা জনাই মই মোৰ আনটো ভিডিঅ' আৰম্ভ কৰিব ওলাইছোঁ। মই এনেদৰে মালদিতখিনি কেঁচি দি কাটি ধুনীয়াকৈ মঠি পেলালোঁ আৰু দুইটা হাতে ইমান ধুনীয়াকৈ মোহাৰি পিটিকি মিহি কৰি পেলালোঁ নহয়। দুটা যে কালাৰ আছে ধৰিবই নোৱাৰি, ইয়াত এটা কালাৰহে দেখা গৈছে। আৰু মোৰ কি হৈছিলে, মোৰ এডাল পুৰণি জোনবিৰি আছিল আৰু সেই জোনবিৰিডালৰ ৰংখিনিও নাইকিয়া হৈ গৈছিল আৰু চেইনডালো ছিগি গৈছিলে। মই কি কৰিলোঁ, জোনবিৰি বনাবলৈ তাতে খাচ বহুৱাই দিলোঁ, মালদিতখিনি বহুৱাই। আৰু ইফালে এই মিডিয়ামৰ বটলটোতে কি কৰিলোঁ, আৰু এটা খাচ বহুৱালোঁ, যেন মই ঢোলবিৰিৰ চেইন এডাল বনাম। সেই ঢোলবিৰিৰ চেইনডালৰ কাৰণে মালদিতখিনি লগাই পেলাই এই মিডিয়ামটোতে ঢোলবিৰি খাচ এটা বহুৱালোঁ আৰু এই জোনবিৰিডালতে জোনবিৰি খাচটো বহুৱালোঁ। ইমান ধুনীয়াকৈ বহি গৈছিল নহয়। আৰু জোনবিৰি সেই ফুলিযোৰত ফুলিৰ খাচটো বহুৱালোঁ, জোনবিৰি ফুলিৰ খাচটো বহুৱালোঁ। এয়া চাওকচোন কি ধুনীয়াকৈ বহি গৈছে। আৰু মই এতিয়া কি কৰিলোঁ, 3D লাইনাৰ দি পেলাই ধুনীয়াকৈ সেই জোনবিৰিডাল আঁকি দিম মানে মাজৰ লাইনাৰখিনি ধুনীয়াকৈ আঁকি দিম, একদম খাচখিনি ধুনীয়াকৈ বহি যোৱাকৈ আঁকি দিম। দেখাত ইমান ধুনীয়া লাগিব নহয় শুকাই গ'লে। মই এই 3D লাইনাৰখিনি ধুনীয়াকৈ আঁকি লৈ পেলাই এইখিনি ধুনীয়াকৈ শুকাবলৈ দিম। আৰু সেই মালদিতখিনিও যে মঠি লৈছিলোঁ, মঠি লোৱাৰ পিছত যে এই খাচখিনি যে বহুৱাই লৈছিলোঁ, জোনবিৰি খাচখিনি আৰু সেই ঢোলবিৰি খাচছিল, সেইখিনি কি কৰিম, সেইখিনিও শুকাবলৈ দিছিলোঁ। শুকাবলৈ প্ৰায় 2 ঘণ্টামান সময় দিছিলোঁ। তাৰপিছত মই এই 3D লাইনাৰ দি পেলাই লাইন কৰিছিলোঁ তাৰ ওপৰত। আৰু এই লাইনাৰখিনিও ধুনীয়াকৈ শুকাবলৈ দিম। মই বহুত সময় শুকাবলৈ দিম। শুকোৱাৰ পিছতহে মই তাৰ ওপৰত ৰং কৰিম। মই এতিয়া কি কৰিছোঁ, এই ঢোলবিৰিডাল লৰ খাজৰ ওপৰত দেখিছেনে কি ধুনীয়াকৈ শুকাই গ'ল। শুকাই যোৱাৰ পিছত হাতে এনেকৈ ধুনীয়াকৈ হাতত লৈ পেলাই মই 3D লাইনাৰখিনি আঁকিব পৰা হৈছে। মই আঁকি গৈছোঁ ধুনীয়াকৈ এটা খাচ দি পেলাই আঁকি গৈছোঁ। আৰু এই ঢোলবিৰিটো আধা ঢোলবিৰি আছিলে। তাৰপিছত মই কি কৰিছিলোঁ, 3D লাইনাৰখিনি শুকোৱাৰ পিছত মই কি কৰিছিলোঁ, গল্ডেন কালাৰ দিছিলোঁ। এয়া গল্ডেন কালাৰখিনি এবাৰ লগাই শুকাবলৈ দিম। তাৰপিছত আকৌ এবাৰ লগাম। শুকোৱাৰ পিছত মই যেইবাৰে গল্ডেন কালাৰ লগাম উজ্জ্বল হ'বলৈ, সেইবাৰে আকৌ শুকাবলৈ দিম। যদি গল্ডেন কালাৰখিনি শুকাই নাযায় তেতিয়াহ'লে ওপৰলৈ ধূপ উঠি ফুলি পেলাই এৰাই যাব। সেইকাৰণে মই গল্ডেন কালাৰখিনি ধুনীয়াকৈ শুকাবলৈ দিম। মই জোনবিৰি আৰু ঢোলবিৰিটো ধুনীয়াকৈ গল্ডেন কালাৰখিনি লগাই ল'লোঁ। আজি মই কেইবাটাও গহনা বনাইছোঁ। গোটেইকেইটা গহনা মোৰ অৰ্ডাৰৰ গহনা আছিলে। ছেট অসমীয়া গহনাৰ ছেট দিছিলে, মানুহে অৰ্ডাৰ দিছিলে আৰু মই সেইখিনি বনাইছিলোঁ। ইয়াত 3-4টামান মই আজি বনাইছোঁ গহনা। চাওকচোন মই কি ধুনীয়াকৈ সেই ফুলিযোৰটো মই লগালোঁ গল্ডেন কালাৰটো, কাৰণ 3D লাইনাৰ ফুলিডালতো মই আঁকিছিলোঁ আৰু ফুলিডালত সেই 3D লাইনাৰখিনি ধুনীয়াকৈ শুকাই গৈছিলে। শুকাই যোৱাৰ পিছতে মই এনেদৰে গল্ডেন কালাৰ দিছিলোঁ। আৰু সেই ঢোলবিৰিডালতো মই ধুনীয়াকৈ দি দিছিলোঁ। আৰু ওপৰে তলে ধুনীয়াকৈ গল্ডেন কালাৰটো লগাই পেলাই মই শুকাবলৈ দিছোঁ। আৰু শুকোৱাৰ পিছতহে মই 2-3 বাৰ লগাব পৰা যাব। এই ঢোলবিৰিটোত যিখিনি মই গল্ডেন কালাৰ লগাইছিলোঁ সেইখিনি শুকাই গৈছিলে। তাৰপিছত মই আকৌ এবাৰ লগাইছোঁ। ধুনীয়াকৈ উজ্জ্বল হৈ উঠি নপৰালৈকে গল্ডেন কালাৰখিনি কিন্তু মই লগাই থাকোঁ। দেখাত আঁতৰৰ পৰা যেন একদম সোণ লাগে, তেনেকুৱা হোৱালৈকে মই লগাই থাকোঁ। সেইকাৰণে মোৰ কালাৰৰ মানে গল্ডেন কালাৰৰ ৰংটো বেছি উজ্জ্বলি উঠে মানে অসমীয়া গহনাৰ ছেটবিলাক বনালে। দেখিছেনে কি ধুনীয়াকৈ গল্ডেন কালাৰটো উজ্জ্বল হৈ উঠিছে। এই যে মই ৰ'দতেই কামখিনি কৰি আছোঁ, খিৰিকীখন খুলি পেলাই লৈ। আৰু সেইকাৰণে কি কৰিলোঁ, এইখিনি ৰ'দত শুকাবলৈ দিলোঁ। ধুনীয়াকৈ খপ এটাত দি পেলাই ৰ'দত শুকাবলৈ দিছোঁ। তাৰপিছত মই এইখিনি গহনাটো মই ধুনীয়াকৈ শুকাবলৈ দিছোঁ। আৰু অলপ মই বনাইছিলোঁ সেইখিনিও শুকাবলৈ দিছোঁ। তাৰপিছত মই এইখিনি শুকোৱাৰ পিছত কি কৰিছিলোঁ, মাজত মই এয়া ৰঙা ফেব্ৰিক দি পেলাই ধুনীয়াকৈ আঁকি দিছিলোঁ। সেয়ে মাজৰ খাজে মই ধুনীয়াকৈ ৰঙা ফেব্ৰিকখিনি আঁকি দিছোঁ। আৰু এই ফেব্ৰিকখিনি ধুনীয়াকৈ মই শুকাবলৈ দিম। শুকাবলৈ দিয়াৰ পিছত মানে গোটেইখিনি শুকোৱাৰ পিছত মই কি কৰিম, তাত ধুনীয়াকৈ বাৰ্নিছ লগাই দিম। বাৰ্নিছ লগালে কি হ'ব জানেনে, একদম খুব ধুনীয়াকৈ কালাৰটো উজ্জ্বলি উঠে। দেখাত আঁতৰৰ পৰা বহুত ধুনীয়া লাগে। আৰু এই যে মাজৰ ৰঙা ফেব্ৰিকৰ কালাৰটো, সেইটোত যেন পাথৰ লগোৱা নিচিনা লাগে আঁতৰৰ পৰা। এয়া দেখিছেনে মই ঢোলবিৰিডাল কি ধুনীয়াকৈ
আঁকি আছোঁ। ঢোলবিৰিডাল ধুনীয়াকৈ প্ৰথমতে শুকালে যে সেইকাৰণে সেইডাল প্ৰথমতে আঁকি লৈছোঁ। তাৰপিছতে মই কি কৰিছোঁ, এতিয়া মই এয়া জোনবিৰিডাল আঁকিছোঁ। জোনবিৰিডালত প্ৰথমতে মই ৰঙা ফুটখিনি কি কৰিলোঁ, দি লৈছিলোঁ। তাৰপিছত ধুনীয়াকৈ আঁকিছোঁ। তাৰপিছত এই ডুগডুগিডালো ধুনীয়াকৈ শুকাই গৈছিলে। ডুগি এডালো বনাইছিলোঁ মই, তাৰপিছত জাপি এডালো বনাইছিলোঁ। তাৰপিছত এই ডুগডুগিডাল ধুনীয়াকৈ শুকাই যোৱাত কি কৰিছিলোঁ মই, আকৌ মাজত কালাৰখিনি ৰঙা ৰঙৰ সেইখিনি মই দি দিছিলোঁ ধুনীয়াকৈ লাহে লাহে টিপি টিপি দিছিলোঁ, যেন বাহিৰলৈ ৰংখিনি ওলাই নাযায়। কাৰণ 3D লাইনাৰৰ বাহিৰলৈ যদি ৰংখিনি ওলাই যায় দেখাত বহুত বেয়া লাগিব, সেইকাৰণে বহুত লাহে লাহে দিছিলোঁ। আৰু এই ডুগডুগিডাল যে মই প্ৰথম বনাইছিলোঁ, এইডাল থুপুকা নিচিনা নহ'ল, কিন্তু অলপ দীঘলীয়া টাইপৰ হ'ল। দীঘলীয়া টাইপৰ হোৱাটো কিন্তু ডুগডুগিডাল দেখাত বেয়া লগা নাই, বহুত ধুনীয়া লাগিছে। এটা মানে ইউনিক ডিজাইনৰ নিচিনা হৈছে, মানে চবৰে এনেকুৱা ডিজাইন নাথাকেতো, থুপুকা ডিজাইনটো বেছিকৈ থাকে। সেইকাৰণে মানে এইটো ডিজাইন এটা বেলেগ এটা ডিজাইন হৈ পৰিছে। দেখাত একদমেই বেয়া লগা নাই, কিন্তু বহুতেই ধুনীয়া লাগিছে। এয়া দেখিছেনে, মই গোটেই ৰঙা কালাৰটো ডুগডুগিডালৰ মাজে মাজে মই ধুনীয়াকৈ দি দিছোঁ। লাহে লাহে দিব লাগে, কামখিনি কৰোঁতেও লাহে লাহে কৰিব লাগে, তেতিয়া কি হয় সেই কালাৰখিনি বাহিৰলৈ ওলাই নাযায়। বাহিৰলৈ ওলাই গ'লে দেখাতে বহুতেই বেয়া লাগিব। সেইকাৰণে মানে ধৈৰ্য ধৰি পেলাই ধুনীয়াকৈ লাহে লাহে কালাৰখিনি কৰিব লাগে। এই ডুগডুগিডালৰ ফুলি এযোৰো মই বনাইছোঁ, আৰু ফুলিযোৰত এই ডুগডুগিডালো যিদৰে মই কালাৰ কৰিছোঁ, যেনেদৰে শুকুৱাইছোঁ তেনেদৰে কৰিলোঁ। সেই ফুলিযোৰো অলপ দীঘলীয়া টাইপৰ হৈছে, দেখাত কিন্তু ধুনীয়া লাগিছে। এয়া চাওকচোন, মই ধুনীয়াকৈ কালাৰখিনি কৰিছোঁ। দেখাত ইমান ধুনীয়া লাগিছে নহয় ডুগডুগিডাল, দেখিছেনে কি ধুনীয়া লাগিছে। মোৰ এইযোৰ ফুলিযোৰত কালাৰ কৰা হৈ গ'ল, দেখিছেনে। ফুলিযোৰ বহুত ধুনীয়া লাগিছে, এয়া বহুত ধুনীয়া লাগিছে। আৰু যিখিনি মানে কালাৰ হোৱা নাছিলে, শুকাই যোৱাৰ পিছত মই অকণ বাকী আছিল, সেইখিনিত আকৌ মই বুলাই গ'লোঁ। বুলাই গ'লে কি হয় জানেনে, দেখাত মানে বেছি উজ্জ্বল লাগে। সেইকাৰণে মই ওপৰৰ পৰা আকৌ এবাৰ বুলাই গ'লোঁ, আৰু লাহে লাহে যেন লাইনাৰৰ বাহিৰলৈ কালাৰখিনি ওলাই নাযায়। সেই যে গোল গোল ফুটকৈ পাথৰ দিয়া নিচিনাকৈ দি দিছোঁ, সেইখিনিও বহুত ধুনীয়া লাগে। যেতিয়া ইয়াৰ ওপৰত বাৰ্নিছ কৰা হয় তেতিয়া আৰু বেছি ধুনীয়া লাগে দেখিবলৈ, মানে বহুতেই ভাল লাগে। আৰু এতিয়া এই জাপিডালতো মোৰ ইয়াৰ ৰং কৰি ফেব্ৰিক কৰি ধুনীয়াকৈ বাৰ্নিছ মাৰি হৈ গ'ল। তাৰপিছত কি কৰিছোঁ, মই তলত সেই যে যিখিনি মই ধুনীয়াকৈ মণি ওলমি থাকিবলৈ দিছিলোঁ, সেই মণিখিনি ধুনীয়াকৈ লগাই দিছোঁ। এটাৰ পিছত এটা সেই মণিখিনি লগাই দিছোঁ। মণিখিনি কি হ'ল, এই জাপিডালৰ তলত মানে ধুনীয়াকৈ কিছুমান পিন লগাই দিছোঁ। সেই পিনখিনিত মই মণিখিনি ধুনীয়াকৈ ওলোমাই দিছোঁ। কেইবাটাও মণি মই ধুনীয়াকৈ ওলোমাই দিছোঁ। মণিখিনি ধুনীয়াকৈ তললৈ ওলমি থাকিব, জুমকা নিচিনাকৈ দেখাত বহুত ধুনীয়া লাগিব জাপিডাল মানে ধুনীয়াকৈ মই ফেব্ৰিক কৰি ৰং কৰি ধুনীয়াকৈ বনাইছোঁ। দেখাতে মানে ইমান ধুনীয়া লাগিছে নহয় জাপিটো, ধুনীয়াকৈ সোণৰ জাপি নিচিনাহে লাগিছে। এয়া চাওকচোন, মই ধুনীয়াকৈ এয়া পিনখিনিতে মই মণিখিনি ধুনীয়াকৈ এটাৰ পিছত এটা লগাই দিছোঁ। তলৰ ফালে কালাৰ অলপ বাকী আছিলে, কাৰণ মানে পিনখিনি এৰাই গৈছিল যে, সেইকাৰণে তলৰ ফালৰ কালাৰটো অকণমান বাকী আছে। সেইখিনিও মই ধুনীয়াকৈ গল্ডেন কালাৰ কৰি দিম, কিন্তু ওপৰ ফালে বাৰ্নিছ কৰি ধুনীয়াকৈ হৈ যোৱাত মই ভাবিলোঁ মণিখিনি এবাৰ লগাই লওঁ, নহ'লে আকৌ কালাৰ কৰাৰ পিছত যদি পিছফালৰ পৰা পিনখিনি এৰাই যায় তেতিয়া দিগদাৰ হ'ব। মানে ধুনীয়াকৈ মানে এই চেপেনা দি চেপি থাকোঁতে আঠাখিনি এৰাই যোৱাৰ ভয় থাকে, সেইকাৰণে মানে লাহে লাহে ধুনীয়াকৈ চেপেনাডাল দি চেপি দিব লাগে। আৰু সেইকাৰণে মানে মই ভাবিলোঁ পাছফালৰ কালাৰখিনি পিছতে কৰিম, কাৰণ এবাৰ এৰাই গৈছে যেতিয়া আৰু এবাৰ এৰাই যোৱাৰ ভয় থাকে বাবে মই পাছফালৰ কালাৰখিনি পিছত কৰিবলৈ থৈ দিলোঁ। তাৰপিছত মই সেই মণিখিনি ধুনীয়াকৈ লগাই দি পেলাই ডিঙিৰ চেইনডাল বনাম। এতিয়া মই কি কৰিছোঁ, এয়া ডিঙিৰ চেইন বনাবলৈ মই এয়া ধুনীয়াকৈ মণি গাঁঠি আছোঁ। মই প্ৰতিডাল চেইনৰে প্ৰতিডাল গহনাৰে মই ধুনীয়াকৈ চেইন বনাম। এয়া চাওকচোন, মই প্ৰথমতে এই জোনবিৰিডালৰ মই চেইনডাল বনাইছোঁ, ৰঙা আৰু গল্ডেন কালাৰ, লগতে সৰু সৰু মণিবিলাক দি পেলাই মই বনাইছিলোঁ। ৰঙা গল্ডেন কালাৰৰ মণি দিয়ে বেছিকৈ বনাইছিলোঁ, দেখাত ধুনীয়া লাগিবলৈ। কাৰণ মই ইয়াত
এডাল ক'লা জোনবিৰি বনাইছোঁ, কিন্তু সেইডাল জোনবিৰি সম্পূৰ্ণ হোৱা নাই। মই পাছত আপোনালোকক দেখুৱাম। সেইডালৰ মাত্ৰ পাথৰখিনি লগাই থৈছোঁ, কিন্তু এই ৰঙাকৈ বনোৱা জোনবিৰি, ঢোলবিৰি, দুগদুগী এই গোটেইকেইটা হৈ গ'ল। এইখিনি মই এতিয়া কি কৰিছোঁ, এতিয়া মণিখিনি বনাইছোঁ গোটেইকেইডালৰ। মণিখিনি বনাই হোৱাৰ পিছতে মোৰ ধুনীয়াকৈ হৈ যাব। এই যে মণিখিনি লগাইছোঁ, মণিখিনি লগাওঁতেও কিন্তু মই অকণমান ডিজাইন দিছোঁ, প্ৰতিডালতে এটা এটা বেলেগ ডিজাইন দিছোঁ। দেখাত বহুত ধুনীয়া লাগিছে। আৰু মণিখিনি গুঠোঁতে মানে হিচাপ কৰি কৰি ধুনীয়াকৈ গুঠিব লাগে, নহ'লে এটা দুটা মণি ইফাল সিফাল হ'লেও দেখাত বহুত বেয়া লাগে। সেইকাৰণে মই লাহে লাহে ধৈৰ্য ধৰি এই টিফিনৰ খপটোলৈ মণিখিনি লৈ ল'লোঁ, সৰু মণিখিনি। আৰু সেই প্লাষ্টিকৰ ৰছীডাল দি পেলাই মই বিশেষকৈ প্লাষ্টিকৰ ৰছী দিয়ে ডিঙিৰ চেইনখিনি মই ধুনীয়াকৈ গাঁঠোঁ। এটাৰ পিছত এটা মণি ধুনীয়াকৈ সুমুৱাই দিছোঁ। আৰু এই মণিখিনি গুঠোঁতে কিন্তু বেছি সময় নালাগে দেই, একেবাৰে কম সময় লাগে, কিন্তু দেখাত ভাৱ হয় যে বহুত সময় লাগিব, সোনকালে নহ'ব ভাৱ হয়, কিন্তু একেবাৰে মিছা কথা। একদম ইমান সোনকালে হয় নহয়। প্লাষ্টিকৰ ৰছী লৈ ল'লে একদম পটককৈ মণিখিনি ধুনীয়াকৈ দেখিছেনে সোমাই যায়। মই এনেকৈ ৰছীডাল দি দিয়াৰ লগে লগে ইটোৰ পিছত সিটো মণি সোমাই গৈছে। এয়া চাওকচোন, মই ধুনীয়াকৈ মই চেইনডাল বনাই আছোঁ, আৰু প্ৰতিটো গহনাৰে মই চেইনডাল ঘৰতে হাততে বনাম। এয়া চাওকচোন, মই ধুনীয়াকৈ জোনবিৰিডালৰ চেইনডাল হৈ গ'ল, এটা বেলেগ ডিজাইনত দিছোঁ। আৰু এয়া ঢোলবিৰিডালৰ চেইনডালো হৈ গ'ল। ঢোলবিৰিডালৰ মাজত মই গল্ডেনৰ সৰু মণি দিছোঁ। আৰু এয়া চাওকচোন, মোৰ দুগদুগীডালো হৈ গ'ল, দেখাত বহুত ধুনীয়া লাগিছে। আৰু এই যে এই মোৰ দুগদুগীৰ আৰু ঢোলবিৰি আৰু জাপিৰ মই ফুলিকেইযোৰো দেখুৱাইছোঁ। ফুলিকেইযোৰো মোৰ অতি সোনকালে হৈ গ'ল। আৰু এইখিনি যে বাৰ্নিছ কৰাৰ লগে লগে বহুত ধুনীয়া ধুনীয়া কালাৰ, মানে জিলিকনি এটা উঠিছে। গল্ডেন লগা জিলিকনিটো দেখাতে মানে ইমানেই ধুনীয়া হৈছে। এয়া চাওকচোন, এই ঢোলবিৰিটো আৰু এয়া এই তিনিটা গহনা। আৰু এটা আছে মোৰ জাপিটো মই দেখুৱাই আছোঁ আপোনালোকক। এয়া চাওক, এই প্ৰতিটোতে লগতে মোৰ ফুলিও আছে, কিন্তু ফুলিখিনি দেখাতো বহুত ধুনীয়া হৈছে। এয়া চাওকচোন বন্ধুসকল, আপোনালোকৰ বাৰু ভাল লাগিছেনে? যদি আপোনালোকৰ ভাল লাগিছে মোৰ এই গহনাবিলাক, আৰু মোৰ যদি ভিডিঅ'টোও আপোনালোকৰ ভাল লাগিছে, তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব দেই বন্ধুসকল। আপোনালোকৰ লাইক, কমেণ্ট আৰু শ্বেয়াৰে আমাক উৎসাহিত কৰি থাকে। আৰু যিসকল বন্ধুৱে মোৰ এই ইউটিউব চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ ফেচবুক পেজটো ফ'ল' কৰি দিবচোন বন্ধুসকল। আপোনালোকৰ যদি এই গহনাৰ ছেটবিলাক ভাল লাগিছে, তেতিয়াহ'লে মোক জনাব, আৰু লাগিলেও জনাব। তেতিয়া মই উৎসাহিত হৈ এনেদৰে আৰু ভিডিঅ' দিবলৈ উৎসাহ পাম। এই ধুনীয়া ধুনীয়া গহনাবিলাক আপোনালোকে বনোৱা দেখি পেলাই আপোনালোকেও বনাব পাৰিব, নহয় জানো? আৰু কিবা এটা দেখিলেহে শিকিব পাৰে, সেইটো ভাবিয়ে মই আপোনালোকলৈ বুলি এই ভিডিঅ'বিলাক আগবঢ়াইছোঁ। আপোনালোকে চাই থাকিবচোন। এয়া চাওকচোন, ফুলিযোৰ কি ধুনীয়া লাগিছে, নহয়নে বন্ধুসকল? মণিখিনি লগালে দেখাত বহুত ধুনীয়া লাগে। আৰু এইটো জোনবিৰি লগালে, এইটো জাপি, মই জাপিটো যে বনাইছিলোঁ, জাপিটোৰ মই ফুলি বনোৱা নাছিলোঁ, অকল চেইনডালহে বনাইছিলোঁ। জাপিটো দেখি ধুনীয়া লাগিছিল, জাপিটো বহুত ডাঙৰ হৈছিলে। দেখিছেনে বন্ধুসকল, বহুত ধুনীয়া লাগিছে নহয়নে বাৰু?